আমার গাঁৱত প্ৰায় 4-5 জন মানুহৰ সৰ্পদংশনত মৃত্যু হৈছে আৰু তেতিয়াৰ পৰাই আমাৰ ৰামু দাস বুলি কোৱা এজন বিহাৰী মানুহে আমাৰ ইয়াত পূজাখন স্থাপন কৰিছিল যাতে মানুহখিনিৰ অপায়ং মংগল দূৰ হয় যাতে মানুহখিনি ভালে থাকে সেই ফলস্বৰূপে তেখেতে এই মনসা পূজাখন আৰম্ভ কৰিছিল আৰু তেতিয়াৰ পৰাই আমাৰ এই পূজাখন চলি আছে কিন্তু পূজাখন কৰিবৰ পৰা আমাৰ এতিয়া কোনো ধৰণৰ মানুহ সৰ্প দংশন কৰা নাই বা মানুহ মৰ্গ যোৱা নাই গতিকে আমাৰ মানুহখিনিও এই মনসাক খুব অতি ভক্তিৰে শ্ৰদ্ধাৰে এই পূজাখন কৰে